তুমি মোর পড়া যিদিনাই আঁতৰি গৈছিলা সেইদিনাই ৰৈ গৈছিল তোমাৰ মোৰ ভাল লগা কাহিনীবোৰ লিখা ডায়েৰীৰ পাত সেইদিনা নেজানি মোৰ হোৱা কথাত মাস্তিকা চিঞৰি চিঞৰি কান্দিছিলো কিন্তু শুনা নাছিল কোনেও মোৰ মাত তোমাৰ অপেক্ষাত সৰি পৰিল মোৰ ভাল পোৱা চোতালৰ বগা গোলাপৰ পাহি মোৰ খোজৰ ভৰত জয় পৰিল দুবৰি জোনাকীৰ বুকু বৰ বিষা তোমাৰ অপেক্ষাত অধৈৰ্য হৈ মোৰ মনৰ হাঁহিমুখীয়া জোনটো উলুকা আকৌ সুধিছো তুমি আহিবানে